ও মোরে কমে গো পাহরি না যাবি তো কিমান পার্সেন্ট থাকিব অফার মানে কি মানে এটা লগত এটা ফ্রি তেনেকুৱা নিচিনা স্কিম এটা চলিব গাইজ কি কব সকলে নিশ্চয় ভাল মোবাইল ওয়েলকাম বেক টু মাই আনাদার এপিসোড যে মই কিছু যোগাযোগ গোল বালিবাটত এফলাইডি আপোনালোকে দেখিছে গোৱালি গোৱালি পৰা এফলাইডি সোমাই আহি দেখিছে লাকী মাৰ্কেট আৰু লাকী মাৰ্কেটত আজি এখন চেলুন অপেনিং হৈছে আপোনাক এতিয়া চেলুনৰ ভিতৰলৈ সোমাই লৈ যাওঁ এতিয়া ভিতৰলৈ সোমাই আহি আছোঁ আপোনালোকক কেচটো দেখাবলৈ চেষ্টা কৰি আছোঁ এফলাইডি সোমাই আহি আপোনালোকে দেখিছে দোলছে লুনা এখন চেলুন অপেনিং হৈ গৈছে নতুনকৈ এতিয়া ভিতৰলৈ সোমাই যাওঁ আপোনাৰ ভিতৰৰ পৰিৱেশটো অকণমান দেখাবলৈ চেষ্টা কৰোঁ এতিয়া ভিতৰলৈ সোমাই আহিছোঁ আপোনালোকে দেখিছে তলখিনি তলৰ পৰা এতিয়া আমি ওপৰলৈ উঠি যাব লাগিব এইফালেদি আপোনাৰ ওপৰলৈ দেখাওঁ আমি উঠি যাওঁ মুকলি কৰিবৰ বাবে বিশেষভাৱে আমন্ত্ৰণ জনাইছিলোঁ আমাৰ সকলোৱে মৰমৰ যোৰহাটৰ সুসন্তান গতিকে সকলোৱে চিনি পায় বিশেষকৈ বেলেগকৈ পৰিচয় দিয়াৰ প্ৰয়োজন নাই বুলি আমি ভাবিছোঁ সকলোৰে মৰমৰ গতিকে মই আমাৰ প্ৰাণদীপক আজি যি মাংগলিক কাৰ্যসূচীৰ বাবে তেওঁক মাতিছিলোঁ তেখেতক এই মাংগলিক কাৰ্যসূচীৰ বাকী আগবাঢ়িবৰ বাবে কৰিবৰ বাবে আগবাঢ়িবলৈ আমি অনুৰোধ জনাইছোঁ ভাল হওক এতিয়া মোৰ লগত আছে মন্টু ফুকনদা এইখন পাৰ্লাৰৰ অ'নাৰ হয় দাদা আপুনি যে এনেধৰণে পূজাৰ আগত এই পাৰ্লাৰখন অপেনিং কৰাৰ উদ্দেশ্যটো কি আচলতে প্ৰথম কথা এটা মানে পৰিৱেশ সৃষ্টি কৰিব পাৰিলে আছে যিকোনো এটা অনুষ্ঠান প্ৰতিষ্ঠান মানে আগবাঢ়ে গতিকে মই যিহেতু পূজা আহি আছে আগন্তুক পূজা গতিকে মই তাৰ লগত সংহতি ৰাখিয়ে আমি ৰাইজৰ আগলৈ আচলতে আগবঢ়াই দিছোঁ আৰু ৰাইজে আচলতে আন্তৰিকতাই আচলতে কাষ্টমাৰে যদি বস্তুটো আন্তৰিকতাই লয় তেতিয়াহে আমি আগবাঢ়ি যাব পাৰিম প্ৰথম লক্ষ্য সেয়াই সেয়াই এটা খুব ধুনীয়া লাগিছে আপোনাক গোটেইখিনি আমি চাইছোঁ চেলুনৰ হয় আপুনি জেন্টছ আৰু লেডিজ সকলোৱে ইয়াত কাম কৰিব পাৰিব সকলোৱে কৰিব পাৰিব জেন্টছ লেডিজ সকলোৱে কৰিব এতিয়া আপোনাৰ পূজাৰ কাৰণে বিশেষ অফাৰ লৈ আহিছে নেকি হয় অফাৰ দিছে আমাৰ ইয়াত যিসকলে পৰিচালনা কৰিব তেওঁলোকে আচলতে কালি আমি আলোচনা কৰিছোঁ যে পূজাৰ কাৰণে বিশেষভাৱে অফাৰ আমি কাষ্টমাৰৰ কাৰণে আগবঢ়াই দিম ধন্যবাদ আপোনাক লগ পাই খুব ভাল লাগিলে আপুনি ইমান কম সময় দিয়াৰ বাবে হয় থেংক ইউ এতিয়া দলছি লুনাৰ আমি ওপৰলৈ উঠি আহিছোঁ এফালে বাইদেউ আছে বাইদেউ ইয়াত কেনেকুৱা ধৰণৰ ফেচিলিটি পাব আপুনি সকলো ধৰণৰ ফেচিলিটি পাব আপোনাৰ হেয়াৰৰ হওক হেয়াৰ ট্ৰিটমেণ্টৰ হওক স্কিনৰ হওক ফেচিয়েল হওক ফেচিয়েল ট্ৰিটমেণ্ট হওক আৰু আপোনাৰ মেনিকিউৰ পেডিকিউৰ প্লাছ ভেকচিন লেডিজৰ সেইখিনি গোটেইখিনি ফেচিলিটি পোৱা হ'ব আৰু কেতিয়া পূজাৰ কাৰণে বিশেষ অফাৰ আছে নাই অফাৰ আছে স্মুথনিং হেয়াৰৰ যিমানখিনি থাকে আপোনাৰ ৰিপৰ্টিং বটক্স কেৰাটিন কেৰাইস্মেটিক গোটেইখিনিতে আপোনাৰ 20-30% অফাৰ আছে পূজাৰ কাৰণে 20-30% আছে আৰু মানে আৰু ফেচিয়েলতো আপোনাৰ 10% অফাৰ আছে ট্ৰিটমেণ্ট ফেচিয়েলতো গোটেইখিনিতে হওক আপোনাৰ আৰু লগতে আপোনাৰ গ্ল'বেল কালাৰ আৰু হাইলাইটাৰ আছে আপোনালোকৰ প্ৰাইচখিনি কেনেকুৱা আৰম্ভ হ'ব প্ৰাইচখিনি আপোনাৰ এতিয়া ষ্ট্ৰেটিং স্মুথনিঙৰ ধৰক আপোনাৰ 2500 3000 তাৰপিছতে আপোনাৰ এনি লেন্থ চাই কিনে আৰু এনি লেন্থ নহয় আপোনাৰ চাই কিনে এজ পাৰ লেন্থ হয় চেলুনৰ ভিতৰত আছোঁ এইফালে দাদাহঁত আছে যিজনে ইণ্ট্ৰ ডিজাইন কৰিছিলে সেইজন চিনাকি কৰি দিবছে আপোনাৰ নাম সঞ্জীৱ হাজৰিকা আপোনাৰ আপোনালোকে খুব সুন্দৰকৈ ডিজাইন এইখিনি কৰিছে আপোনালোকে এইখিনি ডিজাইন কেনেধৰণে কৰিছে আমাৰ বাইদেউ যিটো ডিজাইনত আমাক কৰিব কৈছিলে আমি সেইটো ডিজাইনতে কৰি দেখাইছোঁ আপোনাৰ ভিডিঅ'ৰ জৰিয়তে কেনেকুৱা লাগিছে জনাব আমাক অল বালিবাট এইটো প্ৰাকৃত মাৰ্কেট পাৰ্লাৰ এখন নতুনকৈ খোলা হৈছে ডিজাইনবোৰ দেখুৱাই দিওঁ কেনেকুৱা লাগিছে চাই লওক খুব সুন্দৰ সুন্দৰ ডিজাইন আপোনালোকে এপ্লাই দেখিছে দেখাবলৈ চেষ্টা কৰি আছোঁ আপোনালোকক কেনেদৰে যোগাযোগ কৰিব পৰা যাব আমাৰ যোৰহাটতে ঘৰ কণ্টেক্ট নাম্বাৰ থাকিব তাত দিয়া থাকিব ডেচক্ৰিপশ্যনত আপোনালোকৰ ডিটেইলছটো দি দিম যোগাযোগ কৰিব এফালে দি আছে বাইদেউ বাইদেউ আপুনি ওনাৰ হয় ন ইয়াৰ কি খবৰ পূজা কেনেকুৱা চলিছে পূজা কাৰণে বিশেষ অফাৰ কেনেকুৱা থাকিব অফাৰ কিমান পাৰ্চেণ্ট থাকিব অফাৰ মানে কি মানে এটাৰ লগত এটা ফ্ৰী তেনেকুৱা নিচিনা স্কিম এটা চলিব
বলিয়া করিছে আবেলি মেঘে উতুরে ছবি আঁকিছে মিঠাই দিয়ে টোপনি হরিছে এবার ভাবিছা মোরে হৈ আহি যা খাব তিল মুখে মরম হৈ ও মোরে কনে গৈ পাহৰি না যাবি তই এ বুকুৰে কনে হৈ তোকে বৰ ভাল পাওঁ মই আলু হোৱা তই অভিমানী তই মৰমতে তোৰ মৰি আছো মই আল ফুলে কৈ দুবাহুতে লৈ কেতিয়া নোপাম নিচুকাবলৈ মোৰ মৰমৰ সঁচা তোলৈ ৰচা কেতিয়া হবি ও মোরে কনে গৈ পাহৰি না যাবি তই এ বুকুৰে কনে গৈ তোকে বৰ ভাল পাওঁ মই।